এই আপোনাৰ আপোনাৰ কোন ভেকেন্স আছে ফ্ৰেণ্ড বৰ্তমান সময়তে কেজি বি মানে কস্তুৰবা গান্ধী বা বিদ্যালয় তৰফুৰু বহু সাৰা নিযুক্তি আছিল আজিৰ ভিডিঅ'ৰে মই পূৰা কম্প্লিট ডিটেইলছ ক'বি মানে কে পদ্বীপপিং আপোনাৰ নিযুক্তি আছিল কেন কৰি পাৰিবি যেমিছ থমিলে মই লেখিছে বিনা বি এড্ৰে মোক এটি চৰকাৰী টিচৰ চাকি মিলিব আবেদন কৰবে তাছা ফ্ৰেণ্ড যেমিতি মই কৈছিল আপোনালোক কালি ভিডিঅ'ৰে কৈছিলি যে আজি আমাৰ যি লকি বিজেপা নাম মই ঘোষণা কৰি তুমি ফ্ৰেণ্ডছ আপোনাৰ ভিডিঅ'কৈ শেষ পৰ্যন্ত নিশ্চয় দেখিব ভিডিঅ' শেষলৈ মই আমাৰ

বিদ্যালয় তৰফুৰু আপোনাৰ ভেকেন্সী টি আছে যদি মই ক'বি ট'টাল কেতোটি পদবীপৰাই আছিল আপোনাৰ তিনি হাজাৰ নশতীটি পদ্বীপ আপোনাৰ নিযুক্তি আছে ক'ৰ ক'ৰ পদ্বীপ ফ্ৰেণ্ড আছিল ৱাৰডেন কম টিচৰ পাৰ্ট টাইম আছিষ্টাণ্ট টিচৰ পাৰ্ট টাইম টিচৰ যোন আপোনাৰ সাইন্স মানে পি চি এম চি বি পিলা একাউণ্টেণ্ট ফলৱৰ ৱাচমেন হেডছেফ এবং আসিষ্টাঁট কু এইভাবে আপনার বিভিন্ন প্রকার পোস্ট আপনার ভেকেন্সি আসছে ক্য়ালিফিকেসন ফ্রেডস কখন অনেক টিচর আপনার ডিগ্রি পাস পার্ট পার্টাইম আসিষ্টা টিচরিং ডিগ্রি এই যে পার্ট টাইম টিচর রয়েছে যদি আপনার পিসিএম সিএমে করছেন তাহলে আপনার ফিজিক্স কেমিস্ট্রি ম্যাথমেটিক্স পড়াই পারবে এবং যদি আপনার সিবি জেড করছেন তাহলে আপনার এটি কারবেন না বটানি জুলোজি পড়াইপারে এবং যদি আর্টসর অ তাহলে আপনার হিস্রি জিওগ্রাফি কিংবা ওড়িয়া ইংলিশ পড়াইপারে সেমি ফ্রেডস একউন্টা আপনার যদি বিকম আছে আপনার একউন্টা করেন ফলোয়ার ওয়াচম্যান হেড হেডসেফ এবং আসিষ্টা গুডপি আপনার কোয়ালিফিকেশন টেন্থ পাস রই দরকার তাছাড়া ফান সস প্রোসে কোণ রব তা আপনার এটি মেন্সন করেদি আপনার মানে এটা চেক করে যে আপনার সিলেকশন প্রোসেস এটি কোণ রব এণ্ড দেখন্তু বয়স কেতিয়া ৰবিব যদি আপোনাৰ বয়স একৈছ ৰু সৈতি বৰ্ষ মধ্য অঁ ত'লে আপোনাৰ আবেদন কৰি পাৰিব ফ্ৰেণ্ডছ এতিয়া আবেদন অলৰেডি ষ্টাৰ্ট হৈ যায় কোডিয়ে ডিচেম্বৰ দুই হাজাৰ বাইছ পাখৰ এহেদন ষ্টাৰ্ট হৈ যায় ন জানুৱাৰী পৰ্যন্ত আপোনাৰ লাষ্ট ডেট অপ্লাই ফি ফ্ৰেণ্ডছ কেতিয়া ৰবিব আপোনাক কৈ ৰখুচি টিচৰ পৰাই আপোনাক এতিয়া চাৰিশ টকা দাবাই পাৰিব কিন্তু আপোনাক একাউণ্টেণ্ট ফল'ভাৰ ৱাচমেন হেডছেফ আৰু এচিষ্টাণ্ট কুকে কোনো টকা দাবী পাৰিব নেকি সম্পূৰ্ণ মাগণাৰে আপোনাৰ আবেদন কৰি পাৰিব তাপরে দেখুন ফ্রেন্ডস আপনার মনে ডাউট থাকবে যে স্যার কেউ পোস্টাইতে কোণ ভেকেন্স রয়েছে দেখুন ওয়ার্ডেন কম টিচর যে আপনার রয়েছে তাপ আপনার তিনশো একত্রিশটি ভেকেন্সি রয়েছে ঠিক সেইভাবে ভাবে দেখুন পার্ট টাইম আসিষ্টা টিচরিং তিনশো তেয়ালশটি পার্ট টাইম টিচর নকাউটে দুইশ বাষটিটি ফলোয়ার পরশ সতীটি ওয়াচম্যান্ড চারিশো বাষট্টি হডসসেপশ পঞ্চানব কুক কুকশ নব্বটি পদবী আপনার এটি ফাঁকা স্যালারি মধ্যে দেখুন পনেরো হাজার পার্ট টাইম টিচর তে হাজার এত টিচর তের হাজার একউন্টাট দশ হাজার আপনার এটি সিলে সেইভাবে সা্যালারি মধ্য সব ফ্রেসর ক্যাণ্ডেট মানে আবেদন করে পাবেন কোশি প্রকার এক্সপিএন্স দরকার না বর্তমান ফ্রেন্স জানা যে আপনার মানে আবেদন কিপর করবে আবেদন আপনার সিম্পলি এপ্লায়ে লিঙ্ক উপরে ক্লিক করবে কিন্তু তাপরু যদি আপনার নোটিফিকেসন প পড়াওয়া চাউছেন তাহলে ফ্রেন্ডস আপনার নোটিফিকেসনটি ডাউনলোড করে মনে রাখবো দুইটি ডাউনলোড যদি আপনার হিন্দি চাহিদা বা আপনার হিন্দি পড়ি জাগে তাহলে আপনি হিন্দি এখন আবেদন মানে আপনার দেখিপারে যদি আপনার ইংলিশ জাগান তাহলে আপনার ইংলিশে এখন পড়িপারে এবং দেখুন ফ্রেন্ডস এটা আপনার কোণ কোয়োজন প্রক্রিয়া কম আছে পরীক্ষাকে আয়োজন কি করছে সবুকি এটি আপনার অল ইন্ডিয়া পিলা মানে এটি আবেদন করে পে এটি আবেদন সুবিধা অছা ফ্র দেখুন আপনার তোকে তবে স্ট্রলডন করি মধ্য ভালোভাবে পড়িপারে বর্তমান ফ্রেন্ডস দেখুন আবেদন কিপর করবে আবেদন করা ফ্রেন্ডস আপনার এইভাবে গোটা এটি আপনার দেখুন এলজিবিলিটি অপর যদি এলি এলিজিবিলিটি জাঁয়া চাহ তাহলে আপনার এলজিবিলিটি উপরে ক্লিক করার এলিজবিলিটি সে কোম্চি পাই আপনকর কন দরকার তা তাপরে ওয়ার্ডে মানে স্নাতক মানে ডিগ্রি তাপরে দেখুন ওয়ার্ডে সহ শিক্ষকা এবং এটি দেখন্তু আপনকর শিক্ষিকা কোণ অস্ক আপন মানে যেটা কি আপনার ডিগ্রি রয়েছে এসব আপনার এলিজিবিলিটি রান পড়িপারে মুি এনি ডিগ্রি পিলা কোশিবি আপনার ডিগ্রি অপর এটি আবেদন করে পেয়ে ক্রকার অসুবিধা না ছাড়া আপনার আবেদন কিপর করবে কি পূর্ব ফ্রেন্ড যদি আপনার ভেকেন্স ডিটেল জাঁয়া চাহিদা আপনার এটি ভেকেন্সি ডিটেল ব্লক ওয়াইজ কেটেগৰী ৱাইজ ভেকেন্সী আপোনাৰ চেক কৰি পাৰিব এপ্লাই কৰিব আপোনাৰ এপ্লাই লিংক ক্লিক কৰি পাৰিব এতিয়া আপোনাৰ নিজৰ নাম প্ৰথমে আপোনাৰ নিজৰ নাম তাৰপৰা নিজৰ বাপাংক নাম আধাৰ কাৰ্ড নম্বৰ ইমেল আই ডি মোবাইল নম্বৰ আৰু অ টি পি ভেৰিফিকেচন আপোনাৰ চিম্পল অ টি পি ক্লিক কৰি পাৰিব ৰেজ্ৰি ওপৰত ক্লিক কৰি পাৰিব ৰেজ্ৰি ৰ ক্লিক কৰি চাৰিলাতে ফ্ৰেণ্ড দেখোন আপোনাৰ যোন ইমেল আইডি যি মোবাইল নম্বৰ এইবাৰ সেই মোবাইল নম্বৰক আপোনৰ অ টি পি যাব তাৰপৰা ফ্ৰেণ্ড এই আপোনাৰ নিজৰ লগ ইন আই ডি দেখে যোনটো কি আপোনাৰ যাওঁ আধাৰ নম্বৰ থাকিব নিজৰ পাছৱৰ্ড আপোনাল এই পাছৱৰ্ড টি নিজৰ ক'ত যাই থাকিব ন আপোনাৰ জিমেই আই ডি কি মোবাইল নম্বৰটো যাই কেপচা ফিলপ কৰিব লগ ইন কৰিবে তাৰপৰা ফ্ৰেণ্ড সি আপোনাক য' ৱেৰে কৰিছে আপোনালোক সেই উপায়ৰে কৰিব পাৰিব ষ্টেপ বাই ষ্টেপ যদি আপোনাৰ এপ্লাই প্ৰচেছ চাহ নিশ্চয় ৰূপে আপোনাৰ কমেণ্ট চেকচনলৈ কৰি পাৰিব কিন্তু ফ্ৰেণ্ড লেখা হ'ল ইনষ্ট্ৰকশন টু ফিল অলাইন আপ্লিকেশ্যন আপোনাৰ উপেৰে ক্লিক কৰি পাৰিব এটি আপোনাৰ কমপ্লিট ইনষ্ট্ৰকচন অঁ যে আপোনাৰ উপেৰে কণ কৰিব আপোনাৰ পঢ়িকি কৰিপাৰিব কোনো প্ৰকাৰ আপোনাৰ অসুবিধা নাই তাৰ ফ্ৰেণ্ড আপুনি জানি থাকে যেমি সবুপ্ৰ ফৰ্মে আপোনাৰ প্ৰায় সমান থায় এতিয়া আপোনাক সেই গাইড বুক প্ৰভাইড কৰি দিয়ে যেতিয়া দেখোন প্ৰথমে আপোনাক যেমিতি মই ক'লি ৰেজিষ্ট্ৰেছন কৰিব পাৰিব ৰেজ্ৰেছন কৰি চাৰিলেৰে আপোনাৰ মোবাইল নম্বৰকো আপোনালোক ইমেল আই ডিব সেই ইমেল আই ডাছাৰ্ড দি সাৰিলাতে দেখোন ফ্ৰেণ্ড এইভাৱ গোটেই আপোনাৰ আছে মই আপোনাক জুম কৰি দেখাই দিয়ে এইভাৱ গোটেই আপোনালোকৰ আচিব এইখন্তু আপোনাক কেসৰে এপ্লাই কৰিব পৰা এইখিনি এপ্লাই লিংক আচিব তাৰমানে প্ৰথমে আপোনাক ৰেজিষ্ট্ৰেচন কৰিব পাৰিব তাৰপৰা এইভাৱে ইণ্টৰফেছ আপোনালোকে যি জব আপোনাৰ এপ্লাই কৰিবলৈ দেখোন এপ্লাই লিংক অঁ আপোনাৰ উপে এপ্লাই কৰি পাৰিব যদি আপোনাৰ ত'লে দুই ৰো অধিক জবৰে এপ্লাই কৰি পাৰিব এপ্লাই উপে ক্লিক কলপেৰে এইভাৱে গোটেই ফৰ্ম আপোনাৰ সন্মুখটো আচিব আপোনাক আও জুম কৰি দেখাই দিয়ে এইভাৱ গোটেই ফৰ্ম আপোনাৰ সন্মুখটো আচিব এই আপোনাৰ প'ষ্ট আবেদন কৰিব নম্বৰ আপোনাৰ না আপোনাৰ জেণ্ডৰ সবুকি দে আপোনাৰ কিছু যোন আপোনাৰ ডিচেবল অতি কি নাই তাক দে যদি আপোনাৰ কোনো এছ অ তাক দে এই চব আপোনাক দাবাই পাৰিব তাৰ তল এঠি আপোনাক নিজৰ এড্ৰেছ দিব পাৰিব তাৰপৰা ফ্ৰেণ্ দেখোন এই আপোনাক সব চাৰ্টিকেট যেমি আপোনাৰ টেন প্লছ টু প্লছ থ্ৰী সবু চাৰ্টিফিকেট এঠি আপোনাক দাবী পাৰিব আৰু শেষৰ আপোনাক নিজৰ ফট' এখন চিগনেচৰ আপোনাক এই আপলোড কৰিব পাৰিব যদি আপোনাৰ এছ টি এছ চি পিলা কিডব্লু ডি পিলা ত'লে আপোনাৰ এই নিজৰ চাৰ্টিফিকেট আপলোড কৰিব পাৰিব শেষৰ ফ্ৰেণ্ড আপোনাক দেখন্ত আপোনাৰ ক' ব্লকে আবেদন কৰিবলৈ চাওঁ তাক দে সবু কৰিসাৰিলাতে আপোনাৰ চক্সেছু হৈ যাব আপোনাৰ পে'পেৰে ক্লিক কৰিব পে নাও এণ্ড প্ৰিণ্ট থাকে আপোনাৰ পে' কৰিসাৰিলা এতিয়া আপোনাৰ চক্সেছু এটা আপোনাৰ এপ্লাই হৈ যাব তাছা ফ্ৰেণ্ড যদি আপোনালোকৰ কিছু ডাউট অঁ আপোনাৰ মতে কমেণ্ট চেকচনত কমেণ্ট কৰি পাৰিবি মই আপোনাক ডাউট ক্লিয়াৰ কৰিবি ফ্ৰেণ্ড আছে নিযুক্তি আছিলে আপোনাক দেখাই দিয়া এসআইডিবিআই ব্যাঙ্ক তরফর কিছু ভেকেন্সি আসছে এটা আপনার কি ব্যাঙ্ক না স্মল ইন্ডস ডেভেলপমেন্ট ব্যাঙ্ক তরফর এসেষ্টা ম্যানেজর ভেকেন্সি যাহার মধ্যে আবেদন স্টার্ট হয়ে যাই থার্ড জানুয়ারি লাস্ট ডেট অপন মানে চাইলে আবেদন করে পেমিটি ফ্রেড সিআরপিএফ তরফু আপনার চৌদশো তেয়াশিটি এএসআই এবং হেড কনেস্টেবল ভেকেন্সি আসি এর আবেদন ফ্রেড স্টার্ট হয়ে না এর আবেদন স্টার্ট হব তা আপনার কেউ না ফোর্থ জানুয়ারি পাখু আপনার আবেদন স্টার্ট হব যদি আপনার এই জব্রে আবেদন করা চে আপোনাৰ আবেদন কৰি পাৰিব কেন্দ্ৰীয় বিদ্যালয় তৰফৰ যি তেৰ হাজাৰ চাৰিশ চাৰিটি ভেকেন্সী আছিল

ভেনিস আইল্যান্ড হুইল আইল্যান্ড না ওষীয়া আইল্যান্ড মু আপনার অপশন কই কোয়াইছি মোর আইল্যান্ড ভেনিস আইলাণ্ড আইলান আইলাণ্ড না ওড়শিয়া আইলান্ড ফ্রেডস জলদি জলদি এর উত্তর আপনার কমেন্ট সেকশন দু তা যদি আমার নেক্সট যে লকি বিজেতা নাম আর রবিবার ঘোষণা হব তেন ফ্রেন্ডস আপনার নিশ্চয় রূপে এর উত্তর কমেন্ট সেকশন দিও বর্তমান সময় হয়ে যাই জাঁয়া আমার লকি বিজেতা নাম কম মুস সবুলে কুয়ে লকি বিজেতা যে কে যিয়ে ভিডিও রেগুলারলি দেখতে চ্যানেল সবসক্রাইব করতে এবং ভিডিও কেয়ার মধ্য করতে তো আমার যে লকি বিজেতা এথর রয়েছেন তাঁর নাম প্ৰফুল্ল চৰি লকাল বয় ছিক্স টু নাইন ফ'ৰ এবং ফ্রেডস সি আমার কিছু কোশ্চেন এনসর মধ্য এবং ফ্রেডস তাঁর না যে আইডি রয়েছে তা আপনার লোকাল বয় সিক্স টু নাইন ফোর রয়েছে তেমন ভাই যদি আপনার মো ভিডিও দেখুম নিশ্চয় রূপে কমেন্ট সেকশনে কমেন্ট করানো আপনার মোর আমার যে অফিসিয়াল ইউট্যুব চ্যানেল আইডি দেবি আপনার সেটি নিজের আপনার যে ওয়ে আপনার পঠাই পারি টঙ্কা সেই ওয়ে আপনার মধ্যে দেবে মো আপনার নিশ্চয় রূপে তিন রু দিন মধ্যে সব কাম আমার প্রোসেং সরিলা মো আপনার টঙ্কা পঠাই দেবি তো ফ্রেডস আপনার এইভাবে উইনর হয়ে পে তেমন আপনার